গহপুৰৰ কেঁকুৰিজান আঠ নম্বৰ ৱাৰ্ডত এতিয়া এ টুপি বিশুদ্ধ খোৱাপানী বিচাৰি ৰাইজে হাহাকাৰ কৰিবলগীয়া হৈছে যিটো তেওঁলোকৰ পানী যোগান আঁচনি সেই পানী যোগান আঁচনিৰ ধোঁৱা চাঙত উঠিছে গাঁওবাসী যথেষ্ট অসন্তুষ্ট হৈ পৰিছে কাৰণ এই অঞ্চলত এটুপি বিশুদ্ধ খোৱাপানী পাবলৈ যথেষ্ট সমস্যা তেওঁলোকৰ মই পোনে পোনে বাইদেউৰ ওচৰলৈ আহিছোঁ কওকচোন যিহেতু এতিয়া সুন্দৰ পানী যোগান আঁচনি দেখিছোঁ বাহিৰে সুন্দৰ হৈ আছে সমস্যাটো কি হৈ আছে আমাৰ সমস্যা এইটো হৈ আছে আজি আমি পোন্ধৰ বছৰ খাই আছিলোঁ পানী পোন্ধৰ বছৰ পিছত আমাক হেৰি বাগান ফালৰ পৰা কোম্পানীয়ে দিছিলে তেতিয়া এতিয়া কোম্পানীয়ে কৈছে আমিতো চৰকাৰী হয় গতিকে আমি দিব নোৱাৰোঁ বুলি কৈছে আৰু এতিয়া যিটো নেকি ঠিকাদাৰে আমাক যেনে চাহ কোম্পানী অঁ চাহ কোম্পানীয়ে আৰু যিটো নেকি এতিয়া আমাৰ যোনটো নেকি চৰকাৰী

ক'লে নক কিন্তু আজিলৈকে তেওঁলোকে পানী নাপালে বাইদেউ কেনেকুৱা আপোনালোকৰ অঞ্চলটোত সমস্যা কেনেকুৱা দেখিছোঁ ইমান সুন্দৰ এটা ঘৰ আছে পানী যোগান আঁচনি কিন্তু পানী নাই আমি বহুত অসুবিধা পাইছোঁ পানীৰ কাৰণে আজি মই কামত যাওঁ কিন্তু আমি পানী নাপাওঁ য'তে ত'তে বুটুৱা লৈ পেলাই যাব লাগে ডেক্সি লৈ পেলাই যাব লাগে পানী লাইন ধৰিব লাগে পানীৰ কাৰণে অসুবিধা পাই আছোঁ বাগানতো পানী নাই এতিয়া এই পানী যোগান আঁচনিটোত বিদ্যুৎ সংযোগ নাই নেকি পানী ইলেক্ট্ৰিচিটিৰ ব্যৱস্থা নাই ব্যৱস্থা নাই তেনেকুৱা আপোনাৰ ওচৰলৈ আহিছোঁ বাইদেউ কেনেকুৱা কিমান সমস্যা হয় বা কেনেকুৱা অসুবিধা হৈ আছে আপোনালোকৰ পানী যোগান আঁচনিটো কাৰণ এই আঁচনিটোৰ জৰিয়তে যদি আপোনালোকে পানী পালেহেঁতেন গাঁওখন উপকৃত হ'ল পানীটো কি ক'ম আৰু আমিতো এতিয়া ডিউটি দিয়া মানুহ আমি সময়মতে ডিউটি দি আহিলে পানী আমি নাপাওঁ আৰু কেতিয়াবা লাইন পাতি থাকিলে মানে কি হয় আমাৰ পানী লাইন পাতি থাকিলে আমি তেতিয়া ডিউটিৰ পৰা ছুটি হওঁ এইটো সময়ত আমি আহি পানী নাপাওঁ আৰু ইয়াত একেবাৰে পানী নিদিয়ে নেকি নিদিয়ে একেবাৰে বন্ধ হৈ আছে বন্ধ হোৱাটো এমাহ হৈছে বন্ধ হোৱাটো নহয় এমাহ হৈছে বন্ধ হোৱাটো আৰু এনেদৰে এতিয়া তেওঁলোক যোৱা এমাহ ধৰি এই পানী যোগান আঁচনিটো বন্ধ হৈ আছে তেওঁলোকে জনোৱা মতে যি দফলাগড় চাহ বাগান কৰ্তৃপক্ষই প্ৰথম অৱস্থাত তেওঁলোকক বিদ্যুৎ সংযোগ দি ইয়াৰ পৰা তেওঁলোকক পানী দি আছিল কিন্তু তাৰপাছত দফলাগড় চাহ বাগিচাই তেওঁলোকক বিদ্যুৎ সংযোগ কৰ্তন কৰিলে তেওঁলোকে ক'লে যে এয়া চৰকাৰৰ দায়িত্ব চৰকাৰে আপোনালোকক পানী যোগান ধৰিব কিন্তু তাৰপাছত কোনো ঠিকাদাৰ আহি তেওঁলোক এই গাঁওবাসীক আশ্বাস দি গ'ল যে খুব সোনকালে তেওঁলোকক বিদ্যুতৰ ব্যৱস্থা কৰি পানী যোগান দিয়া হ'ব কিন্তু সেয়া ফুটুকাৰ ফেনত পৰিণত হ'ল আৰু যাৰ বাবে এতিয়া এনেদৰে এটুপি বিশুদ্ধ খোৱা পানী বিচাৰি ৰাইজে হাহাকাৰ কৰিবলগীয়া হৈছে পানী যোগান আঁচনি থকাৰ পাছতো এতিয়া অহাৰ প্ৰতিপন্ন হৈছে পানী যোগান আঁচনি কেৱল ঘৰটোহে আছে কিন্তু তাৰ পৰা কোনো ধৰণৰ তেওঁলোকে বিশুদ্ধ পানী লাভ কৰা নাই